এইবিলাক চতুৰালি মোৰ লগত নকৰিবি। কাম এটা কৰি দিব লাগে। কলে হয় কি কাম? মই হাউটকে কৈ দিম নহয়। মই কাইলৈ যামগৈ, তুমি আৰু দেউতাই ইয়াতে থাকিবা। মই আৰু এনেকৈ সহ্য কৰি থাকিব নোৱাৰো। মোৰ শিষ্য হৈ তই লোকৰ দুটা হাতত ল'বলগীয়া হৈছে। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।